Hello friends, welcome back to my YouTube channel Pinju Moran. Aji moi apunalukok kom sadharonote rastai ghate dekhibole pua ba khabiye bononi dekhibole pua Lajuki lata bonor bikhoye jak nilaji bon boliu kua hoy hei gojupar bahutu okhodi gun ase gotike apunaluke dekhisei Lajuki lata bon sini pai hate suidiar loge loge pat buje jap khai jay hei gojupar bikhoye aji kisu kotha kobole goisu akha koru ei video tur joriyote apunalukor jothesto lakh hobo apunalukor upokar hobo gotike video tu sai thakok akha koru bhal pabo Bahiro tonsil thoka onkho ঘাট যদিহে আমি লাজুকি লটা বনৰ পাত পিহি লগাই দিও তেতিয়া হলে অতি হুংকালে হেই ঘা নিৰাময় হয় এই বনবুৰ দেখিছে আপোনালোকে লাজুকি বন কিছু সময় আগতে মই এবুৰ হাতৰে স্পৰ্শ কৰি গৈছিলো আৰু পাতবুৰ জাপ খাই গৈছিলে আকৌ মই হেফালে লাজুকি বন যিখিনি দেখালো আপোনালোকক সেইখিনি দেখাই যেতিয়া মই ইয়ালে আহিছো আকৌ পাতবুৰ মেল খাই আছে তাৰ মানে কিছু সময়ৰ বাবে পাতবুৰ জাপ খাই আকৌ মেল খাই আছে এইবিলাক আপোনালোকে দেখিছে আৰু এটা গুণ আছে লাজুকি লটা বনৰ হেতু হৈছে লাজুকি লটা বনে দাঁত পোকে খোৱা সমস্যা দূৰ কৰিব পাৰে আপোনাৰ যদি দাঁত পোকে খায় তেতিয়াহ'লে লাজুকি লটা বনৰ শিপা উঘালি আনি লংগুটিৰ লগত লংগুটি আৰু আদাৰ লগত মিহি গুড়িকৈ পিচি পটা এখনত এইখিনি গোল গোলকৈ লাড়ু বনাই যদি দাঁত পোকে খোৱা অংশত যদি ভৰাই থয় তেতিয়াহ'লে দাঁত পোকে খোৱা সমস্যা দূৰ হয় চ' ফ্ৰেণ্ডছ আজি মই আপোনালোকক ক'লোঁ লাজুকি লতা বনৰ ঔষধি গুণৰ সম্পৰ্কে কিছু কথা যদি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে উপকৃত হৈছোঁ বুলি ভাবিছে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব থেংক ইউ